নমস্কাৰ বন্ধু, নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ বাবু আছাম ইউটিউব চেনেলটোলৈ। অইল ইণ্ডিয়া লিমিটেডৰ যি এক্সাম হ'বলৈ গৈ আছে, 187টা পোষ্টৰ, তাৰে এডমিট দিছে। আপোনালোকে কিদৰে ডাউনলোড কৰিব মই আপোনালোকক সম্পূৰ্ণকৈ এই ভিডিঅ'টো জনাই থাকিম। গতিকে চেনেলটোলৈ যদি নতুনকৈ আহিছে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ প্ৰেছ কৰিবলৈ নাপাহৰিব। আহক তেনে ভিডিঅ'টোলৈ আগবাঢ়ো বন্ধুসকল। অইল ইণ্ডিয়া লিমিটেডৰ এডমিট দিছে বৰ্তমান, যি নেকি যে পোষ্ট আছিলে 187টা পোষ্টৰ আপোনালোকে এডমিট বৰ্তমান দিছে। এডমিট দিছে, আপোনালোকে কিদৰে ডাউনলোড কৰিব আপোনালোকে মই ডেছক্ৰিপশ্যনৰ লিংক দি দিছোঁ। লিংকত গৈ আপোনালোকে আপোনালোকৰ যি আইডি বিচাৰিব, আইডি বিচাৰিলে পাছপোৰ্ট বিচাৰিব, আপোনালোকে ইয়াৰ লিংকসমূহৰ এনেকৈ কৰি আপোনালোকে ইয়াত ডাউনলোড কৰি ল'ব পাৰিব। গতিকে বন্ধুসকল সোনকালে ডাউনলোড কৰি লওক, আপোনালোকে জনাব আপোনালোকক ক'ত ক'ত পৰিছে, আৰু মই জনাম মোৰ ক'ত ক'ত পৰিছে মই চাই লওঁ। বৰ্তমান মই চালোঁ, মই ভালকৈ এডমিটখন চনাই আপোনালোকক খবৰটো দিবৰ কাৰণে মানে ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। গতিকে বন্ধুসকল আজিলৈ ভিডিঅ'টো ইমানে, যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেলাইকনো প্ৰেছ কৰি দিবলৈ নাপাহৰিব।